শাক আমাৰ অসমীয়াৰ এবিধ প্ৰিয় খাদ্য। কিন্তু বেছিভাগ মানুহে শাক কেৱল দিনৰ ভাগত খাবলৈ পছন্দ কৰে। বহুতে ৰাতিৰ ভাগত শাক কেতিয়াও নাখায়, কাৰণ তেওঁলোকে ভাবে ৰাতি শাক খোৱাটো আমাৰ শৰীৰৰ কাৰণে অত্যন্ত ক্ষতিকাৰক। বহুত ৰোগীকো ডক্টৰে ৰাতি শাক খাবলৈ মানা কৰে। কিন্তু সঁচাকৈ বাৰু ৰাতি শাক খালে আমাৰ শৰীৰৰ বাবে ক্ষতিকৰ নেকি? ইয়াৰ বিজ্ঞানসন্মত কাৰণ কি? বলক আজিৰ এই ভিডিঅ'ত ইয়াৰ ওপৰত আলোচনা কৰিম, যাৰ পৰা আপুনি জানিব পাৰিব ৰাতি শাক নোখোৱা বিষয়টো অন্ধবিশ্বাস নে বিজ্ঞানসন্মত কিবা যুক্তি আছে। তো নমস্কাৰ বন্ধুসকল, আসামিজ হেলথ কেয়াৰত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই ৰাখিব, যাতে এনেকুৱা ধৰণৰ প্ৰতিটো নতুন ভিডিঅ' আপুনি সবতকৈ প্ৰথমতে পাব পাৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। শাকত শৰীৰৰ বাবে প্ৰয়োজনীয় প্ৰচুৰ পৰিমাণৰ পুষ্টিগুণ আছে, যি নিয়মিত খালে শৰীৰৰ বাবে বহুত উপকাৰী। কিন্তু ৰাতি সাধাৰণতে শাক খাবলৈ মানা কৰা হয়। ইয়াৰ তেনেকুৱা কোনো বিজ্ঞানসন্মত কাৰণ নাই। শাকত আছে প্ৰচুৰ পৰিমাণৰ আইৰণ আৰু ভিটামিন, যিটো বহুতৰ বাবে পাকস্থলীৰ সমস্যাৰ কাৰণ হ'ব পাৰে, যাৰ বাবে শাক অথবা আঁহজাতীয় যিকোনো খাদ্য ৰাতিৰ মেনুত নৰখাই উত্তম। বিশেষকৈ যিসকলৰ গেষ্ট্ৰিক অথবা বদহজমৰ সমস্যা আছে তেওঁলোকে ৰাতিৰ ভাগত শাক নিজৰ খাদ্য তালিকাত নৰখাই উত্তম। মানে ৰাতি শাক খালে হজমজনিত সমস্যা হ'ব পাৰে, কাৰণ শাক যিহেতু আঁহজাতীয় পাচলি আৰু ৰাতিৰ ভাগত আমি খোৱাৰ লগে লগেই শুই যাওঁ, যাৰ পৰা শাক হজম হ'বলৈ সমস্যা হয়। কিন্তু তাৰ মানে এইটো নহয় যে ৰাতি একদম শাক খাবই নোৱাৰিব। ৰাতিও আপুনি শাক খাব পাৰে, যিহেতু শাক হজম হ'বলৈ অকণমান বেছি সময় লাগে, গতিকে ৰাতি টোপনি যোৱাৰ 2-3 ঘণ্টা আগত শাক খাব পাৰে। শাক খোৱাৰ লগে লগেই শুবলৈ নাযাব। ৰাতি শাক খোৱাৰ পিছত শৰীৰটো অকণমান লৰচৰ কৰিব, যাতে শাক হজম হ'বলৈ সুবিধা হয়। আৰু এটা কথা মনত ৰাখিব, শাক সদায় ফ্ৰেছ আৰু গৰম গৰম খোৱাই উত্তম। দিনত ভাজি থোৱা শাক ৰাতিৰ সময়ত নাখাব। ইয়াৰ উপৰিও শাকত যিহেতু প্ৰচুৰ পৰিমাণৰ আইৰণ থাকে, যিয়ে ৰক্তৰ হিমগ্ল'বিন আৰু লোহিত ৰক্তকণিকা বঢ়োৱাত সহায় কৰে, কিন্তু অতিৰিক্ত পৰিমাণৰ আইৰণ আমাৰ শৰীৰৰ বাবে ভাল নহয়, যাৰ পৰা শৰীৰত বেছি ক্লান্তি দেখা দিব পাৰে, ফলত ৰাতি টোপনিৰ সমস্যাও হ'ব পাৰে। গতিকে শাক দিনৰ ভাগত খোৱাই উত্তম। যিহেতু ৰাতিৰ ভাগত আমাৰ শৰীৰ ক্লান্ত হৈ থাকে, খোৱাৰ পিছত আমাৰ শৰীৰ বেছি লৰচৰ নহয়, যাৰ পৰা হজমৰ লগতে গেছ এচিডিটিৰ সমস্যাই দেখা দিব পাৰে। কিন্তু যদি ৰাতি শাক খোৱাৰ পিছত অকণমান সময় খোজ কাঢ়িব পাৰে আৰু খোৱাৰ 2-3 ঘণ্টা পিছত টোপনি যায়, তেতিয়াহ'লে শাক হজম হ'বলৈ সমস্যা নহয়। তো বন্ধুসকল, আশা কৰোঁ বিষয়টো ভালকৈ বুজিব পাৰিছে। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব। লগ পাইছোঁ নেক্সট আৰু ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।